the morning when the world begins to wake হেল্ল' এভৰিৱান সকলোকে মোৰ চেনেলৰ অন্য এটি ধুনীয়া ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আজি হৈছে ডে থ্ৰী গুৱাহাটীত আৰু আমি গৈ আছো এফালে এতিয়া ঠিক দুপৰীয়াৰ সময় প্ৰায় এটামান বাজিছে আৰু আমি গৈ আছোঁ আজি ভাবিছোঁ দুপৰীয়া এসাঁজ বাহিৰতে খোৱা যাওক গতিকে যিখন ৰাভা কিটচেন ডাউনটাউনৰ একদম ওচৰতে আছে ছিক্স মাইল গুৱাহাটীৰ তাতে আমি আহি আছোঁ খাবৰ কাৰণে আৰু খুব শুনি আছিলোঁ ৰাভা কিটচেনৰ কথা গতিকে আজি আহি গ'লো ৰাভা কিটচেনত ৰাভা কিটচেনত ইমানেই বস্তু অৰ্ডাৰ দিলোঁ গোটেই টেবুলখনতে মানে খোৱা বস্তু পূৰা ভৰি গ'ল কিন্তু ইয়াৰে বহুতকেইটা আইটেম মই টেষ্টেই নকৰিলোঁ মানে খাবই নোৱাৰিলোঁ কাৰণ মই খোৱাত একেবাৰে মিছা মই বনাইহে ভাল পাওঁ আৰু চাই ভাল পাওঁ খানা কিন্তু মই খাব ইমান নোৱাৰোঁ বহুত কম খাওঁ যি মোৰ লগত থাকে তেওঁ জানে আৰু এইফালে অলপ অলপকৈ খাইছে আৰু চবেই কিন্তু একচুৱেলি এনেকুৱা জেগালৈ গ'লে অলপ খাব পৰা মানুহ হ'লে ভাল যাতে মানে খুব ধুনীয়াকৈ খাব পাৰে গোটেইখিনি ফিনিছ কৰি তেনেকৈ হ'লে ভাল আৰু আৰু আমি এইফালে বহুত আইটেম মানে অৰ্ডাৰ কৰিছিলোঁ চিকেন ফ্ৰাই মাছ পোৰা আৰু লগতে চিকেনৰ জোল মাছৰ জোল মাছ ভজা আৰু যিখন থাল আছিলে যিখন ৰাভা কিটচেন স্পেচিয়েল থালি আৰু তাতে মানে বহুত ভেৰাইটিছ আইটেম আৰু ইয়াৰ ভিতৰত মোৰ অমিতা খাৰটো বহুত বেছি ভাল লাগিলে আৰু লগতে পিঠাগুড়ি দি লাইশাকৰ এটা জোল বনাইছিলে সেইটো ভাল লাগিলে আৰু লাষ্টত পায়স আছিলে পায়সটো অকণমান টেষ্ট কৰিলোঁ কাৰণ গাখীৰৰ বস্তু মই তেনেকৈ নাখাওঁ সেইকাৰণে কিন্তু আপোনালোকে যাব পাৰে আৰু যদি খোৱা মানে খাই ভাল পোৱা মানুহ হ'ব লাগিব আৰু খাব পাৰিব লাগিব তেতিয়াহে যাব আৰু আমাৰ নিচিনাকৈ এগালমান অৰ্ডাৰ নিদিব অলপমান কমকৈ দিব কাৰণ ইমান বেছি খাব নোৱাৰি কিন্তু মোৰ মানুহজনৰ কথা মই আগতেও মোৰ ব্লগত কৈছোঁ মনটো খুবেই বেছি ডাঙৰ সেইকাৰণে অলপমান বেছিকৈ অৰ্ডাৰ দি দিয়ে মানে বজাৰ কৰি আহিলোঁ অলপমান তাৰপিছত একদম সৰু সুৰা বস্তু কেইটামান কিনিলোঁ ছোৱালীৰ ফ্ৰেণ্ডলৈ আৰু তনু দাদালৈ ষ্টৰি বুক এইবাৰ গুৱাহাটীত বজাৰ কৰিবলৈ বৰ বিশেষ সময় নহ'ল কাৰণ আমি জাষ্ট টু ডেইজৰ কাৰণে আছিলোঁ অহা যোৱা মিলাই ফ'ৰ ডেইজ হৈছিলে সেইকাৰণে একদম সৰু সুৰা কেইটামান বস্তু গণেশগুৰিৰ দোকানকেইখনৰ পৰা কিনিলোঁ যিবিলাক সৰু সুৰা পেন চুলিত মৰা আমাৰ ছোৱালীৰ বস্তু আৰু ছোৱালী য'ত যায় তাইৰ মানে লগৰ স্কুলৰ ফ্ৰেণ্ডছবিলাকৰ কাৰণে সৰু সুৰা কিবাকিবি বস্তু আনে আৰু তাইৰ লগৰ ফ্ৰেণ্ডছবিলাকেও মানে দিয়ে সকলোকে য'নে য'ত ফুৰিব যায় তেতিয়া মানে আহি পিনি দিয়ে আৰু সেইকাৰণে আমাৰ ছোৱালীও লগৰ ছোৱালীবিলাকৰ কাৰণে সৰু সুৰা কিবাকিবি বস্তু চুলিত মৰা এইবিলাক কিনিছে আৰু ময়ো খোপাত মৰা কিবাকিবি ফুল চুল এনেকৈ কিছুমান কিনিছোঁ আৰু ফুট অলপমান কিনিছোঁ তাতে মানে ভেৰাইটিজ টাইপৰ ফুট পায় সেইবিলাক কিনিছোঁ এইবিলাক ছোৱালীৰ বস্তু চব ছোৱালীৰ বস্তুৱেই বেছি মোৰ বস্তু বৰ বিশেষ নাই সেইটো কিনিছোঁ আৰু এয়া বজাৰ ইমানতে ইমানেই আৰু ইমানখিনিয়ে বজাৰ বহুত বেছি বজাৰ কৰা নাই কিন্তু ছোৱালীৰ ফুলি এযোৰ কিনি দিলোঁ মোৰ আগৰ ব্লগত চাগে আপোনালোকে গম পাইছে প্ৰায় বাইছ হেজাৰমান পৰিলে মানে দাম বহুত বেছি আছিলে সেই সময়ত এঘাৰ হাজাৰ আঠশ কিমান আছিলে পাৰ গ্ৰাম সেইকাৰণে মানে দামটো বহুত বেছি পৰিলে ফুলিযোৰত কিন্তু বহুত ডাঙৰ কাম এটা হ'ল আৰু এইফালে এয়া ছোৱালী ব্ৰেচলেট তাই মানে যেতিয়া বাটাৰফ্লাই এটা দেখিলে মানে ব্ৰেচলেটডালত গতিকে তাইক সেইটো লগা হ'ল আৰু সেইকাৰণে সেইটো তাইক কিনি লৈছোঁ খুব ধুনীয়াকৈ কি কি কিনিলোঁ সকলোখিনি আপোনালোকক দেখালোঁ আৰু এতিয়া যিহেতু আমি সন্ধিয়া যামগৈ মানে আঠটা বজাত ট্ৰেইন আছে সেইকাৰণে অকণমান যোৱাৰ প্ৰিপেৰেশ্যন কৰোঁ কাপোৰ কানি কি কি ক'ত কেনেকৈ আছে এইবিলাক বেগত সোমাওঁ আৰু ছোৱালীকেইফালে মই ব্ৰেচলেটডাল পিন্ধাই দিছোঁ তাই মানে বাটাৰফ্লাই থকা বহুত বেছি ভাল পায় সেইকাৰণে এয়া বাটাৰফ্লাই থকাটো কিনি লৈছে আৰু এইফালে ছোৱালীয়ে চাই আছে টিভি আৰু মই বনাই আছোঁ খানা একচুৱেলি ভাবিছোঁ খাই নাযাওঁ মানে ৰাভা কিটচেনত ইমানেই বেছিকৈ খালোঁ নহয় আৰু খাব নোৱাৰি সন্ধিয়া সময়ত যোৱাৰ সময়ত সেইকাৰণে ট্ৰেইনত খাবৰ কাৰণে মই লৈ লৈছোঁ বনাই বাটাৰ ৰুটি আৰু লগতে আলু ভাজি আৰু ডিম বইল এনেদৰে আমি আজি ট্ৰেইনত খাম ৰঙিয়া পাৰ হোৱাৰ পিছত আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক এটা কৰি দিব আৰু নতুনকৈ যিসকলে মোৰ